ভাস্কর আর পূর্বাঞ্চল ইউটিউব চ্যানেললে স্বাগতম জানাইছো। দুবাইত আছো আর এটা আজি মোর শেষরটো দিন, থার্ড ডে, আর মানে এটা যাব বিশলে আর হোটেল খনলে যাব। জানেই ইয়ার বিখ্যাত হোটেল খন সেভেন স্টার হোটেল, গতি তালে যাব আর তাত গই উপভোগ করে আপনার দেখাম আর কেনে পাৰিব। মানে আপনি আপনার হোটেলের আপনি কি ধরনের আহিব পাৰে, আপনি ট্যাক্সি ললে তো আহিব পাৰে। মূল কথা হল যে কম টকাত কেনে আহিব, কম টকাত আহিবলে হলে আপনি মেট্রো ট্রেন স্টেশনত আহিব লাগিব। মেট্রোত আপনার মেট্রো স্টপেজ হল, এইটো স্টপেজটোর নাম হল মল অফ ইমেরেটস আর মুখ পিছফালে আছে মল অফ ইমেরেটস। গতি মল অফ ইমেরেটস আপনি স্টেশনটলে আহিব, নামিব, বাস ট্যাক্সি স্টপেজ লগালগ লাগিয়ে আছে, হয়তো বাস ট্যাক্সি স্টপেজ, আর তালে যাব। আপনার ইয়ার ফেয়ার এটা স্টেশন মানে নির্দি এটা যে সিটি বাসত, গুয়াহাটী সিটি বাসত পাঁচ টাকা, এটা নির্দিষ্ট স্থানলে পাঁচ টাকা হয়, ঠিক তেনেদরে ইয়াত ষাঠি টাকা হয় এটা নির্দিষ্ট স্থানলে, তাতকে ক্রস করলে বাড়ি যায়। গতি তারপর বাসত উঠব লাগবে, এটা বাসের এক্সপিরিয়েন্স করো বলব আর বাসের ফেয়ার ফেয়ার এটাই জানি লোক, এটা ইমান দরকার নাই, মানে উঠা নাই কারণে নজানো, উঠি নলে মানে গম পাম। গতি নামিলো, এটা বাসলে যাও, অকান সময় ইভিনিং সময়সো আইসো, কারণ বালি সাগর কিনারত বিরাট গরম, আগস্ট মাহ, গতি বেটার বলব চাও। মই আজি আপোনালোকক এটা এপৰ কথা কম, নাম হল কেশ কেৰো। যিকোনো বস্তু আপুনি যেতিয়া অনলাইন কিনিব, কিনাৰ আগত ইয়াৰ থ্ৰুদি আপুনি যদি এপটো খোলে, তেতিয়া আপুনি কেশবেক ৰিৱাৰ্ডছ পাব, যিটো আপুনি বেংকলৈ ট্ৰান্সফাৰ কৰিব পাৰিব। কেশ কেৰো হায়েষ্ট কেশবেক এণ্ড বেষ্ট কুপনছ অলৰেডি ইনষ্টল আছে, ইউ কেন ইনষ্টল ফ্ৰম আপোনাৰ এণ্ড্ৰইড ফোন অৰ আপোনাৰ আইফোন, আই অ' এছ ষ্ট'ৰ বা এপ ষ্ট'ৰ অৰ প্লে ষ্ট'ৰ। মই অপেন কৰি ল'ম বিকজ অলৰেডি আই হেভ ইনষ্টল। তো দিছ ইজ দি হোম স্ক্ৰীন, এইটো আপোনাৰ হোম স্ক্ৰীন, ইয়াত চাওক ফ্লিপকাৰ্ট, আপোনাৰ মিণ্ট্ৰা, চুইগি, এজিঅ', মাই মেক মাই ট্ৰিপ দিছেনে, তো নেন এণ্ড নাও, তো এইবিলাক যে আছে এইবিলাকৰ এই এপবিলাক খোলাৰ আগত আপুনি ইয়াৰ থ্ৰুদি যদি খোলে আপুনি কেশবেক পাব, ৰিৱাৰ্ডছ পাব। তো দিছ ইজ দি হোম স্ক্ৰীন। এতিয়া কথাটো হ'ল যে আপুনি বিফৰ ষ্টাৰ্টিং এভৰিথিং আপুনি কি কৰিব লাগিব, লগইন কৰিব লাগিব। লগইনৰ কাৰণে এইটো প্ৰফাইল দিছেনে, তো ইউ কেন লগ ইন ফ্ৰম ফেচবুক, আৰু আপুনি নৰ্মেল বেচিক ইনফৰমেশ্যনছখিনি দিছেনে, জইন ফ্ৰী বেচিক ইনফৰমেশ্যন ফিল আপ কৰি পেলাই অ' টি পি লৈ পেলাই আপুনি ৰেজিষ্টাৰ কৰিব পাৰে। তো মই অলৰেডি জইন কৰি থৈছোঁ ইউজিং ফেচবুক, তো মই ইয়াৰ ডাইৰেক্ট চাইন ইন কৰিম ফেচবুকৰ থ্ৰুদি। চাওক এতিয়া দিছ ইজ দি হোম স্ক্ৰীন। ছাপোজ যদি এই ফোনটো কিনে, এই ফোনটোৰ দাম দিছেনে, এইটো ইয়াৰ থ্ৰুদি ফ্লিপকাৰ্টৰ থ্ৰুদি অপেন হ'ব, ইয়াত দিছেনে ইউ উইল বি ৰিডাইৰেক্ট টু ফ্লিপকাৰ্ট অট'মেটিকলি ছেকেণ্ড পইণ্ট ইন অফাৰ ডেছক্ৰিপশ্যন। তো এক্টিভেট কৰি দিয়াৰ লগে লগে ই ফ্লিপকাৰ্টলৈ যাব আৰু বস্তুটো যদি ইয়াৰ থ্ৰুদি কিনে আপোনাৰ একাউণ্টত কেশবেক জমা হ'ব, দেখিছেনে। ইয়াৰ যদি ইফ ইউ পাৰ্চেছ ফ্ৰম দিছ লিংক দেন ইউ উইল গেট চাম কেশবেক। তো কথাটো এনেকুৱা ধৰণৰ, ছেম থিং বিফৰ অৰ্ডাৰিং এনিথিং ইন চুইগি, তো আপুনি ইয়াৰ পৰাই এপ্লাই কৰি আপুনি কেশবেক পাব পাৰে, দেখিছেনে, ফ্লেট ফিফটি কেশবেক। তো দিছ ইজ দি হোম স্ক্ৰীন। তো চিম্পলি কিবা কি যোৱাৰ আগত, এমেজন, ফ্লিপকাৰ্ট, মিণ্ট্ৰা কিনাৰ আগত আপুনি ইয়াৰ থ্ৰুদি অপেন কৰিব পাৰে, আৰু এই গোটেইখিনি কেশবেক জমা হ'ব ইন দিছ একাউণ্ট, প্ৰফাইল, হেল্ল' ভাস্কৰ, দিছ ইজ দি কেশবেক, আপুনি ট্ৰেন্সফাৰ বেংকলৈ ডাইৰেক্টলি কৰিব পাৰে। তো পে'মেণ্ট ছেকশ্যনছ, পে'মেণ্ট ছেকশ্যনত পে'মেণ্ট থ্ৰেচল নট ৰিচ, তো এটা থ্ৰেচল থাকে, থ্ৰেচলত পাছ কৰাৰ পিছত আপুনি বেংকলৈ ট্ৰেন্সফাৰ কৰিব পাৰিব। তো ডাউনলোড নাও, এপ নেম ইজ কেশ কেৰো। থেংক ইউ। ষ্টেশ্যনত চক আছোঁ। আচলতে কথাটো হ'ল, এতিয়াহে গম পালোঁ যে বাছৰ টিকেট মেট্ৰ' ষ্টেশ্যনতে পায়, ইয়াতো দিয়ে, নহ'লে মেচিনো আপুনি ব্যৱহাৰ কৰিব পাৰে, কিন্তু মেট্ৰ' ষ্টেশ্যনত দিলে অলপ কম হয়, 5 দিৰাম এই ষ্টপেজটোৰ পৰা মল অফ ইমেৰেজ বাছ ষ্টপেজৰ পৰা তালৈকে আপ এণ্ড ডাউন অনলি 5, আপ এণ্ড ডাউন 10 দিৰাম, মানে 5 দিৰাম 5 দিৰাম 10 দিৰাম, মানে 180 টকা। ইয়াৰ হিচাপত 180 টকা যথেষ্ট কম, কাৰণ বাছত যথেষ্ট দূৰো হয়, ইয়াৰ পৰা ডাঙৰ হোটেল কাৰণে দেখা পায় কিন্তু যথেষ্ট দূৰ হয়। গতিকে মই আকৌ বেক টু মেট্ৰ' ষ্টেশ্যন গৈছোঁ, মেট্ৰ' ষ্টেশ্যনত গৈ পেলাই মই টিকেট ল'ম আপ এণ্ড ডাউন, গতিকে হৈ যাব। নাম্বাৰ হ'ল 81, যাবলৈ ৰৈ আছোঁ, উৎকট গৰম, ঘামি আছোঁ, সময় মোটামুটি 5 বাজিছে, ইয়াত চাওক 81 লিখা আছে আৰু এইটো হ'ল লাষ্ট লাইন, গতিকে নাজানো কি হ'ব, বাছ কিমান দেৰি মোৰ আহে, ৰৈ আছোঁ।
আপোনালোকক এইখিনিতে কওঁ যে এই ডিভাইচটো বাছৰ প্ৰত্যেকখন বাছৰ দুৱাৰ মুখত থাকে গতিকে বাছত বহাৰ আগমুহূৰ্তত ইয়াক টাচ কৰি টিকেটটো টাচ কৰি চেক ইন কৰিব লাগিব আৰু বাছৰ পৰা ওলোৱাৰ সময়ত ইয়াক টাচ কৰি চেক আউট কৰাব লাগিব আৰু এই বস্তুটোৰ কাৰণে মোৰ দুঘণ্টা সময় পলম হৈছিল কিয়নো মোক ডুবাইত পুলিচে ধৰিছিল কিয়নো মই জনা নাছিলোঁ যে এই ডিভাইচটো টাচ কৰি আপুনি বাছৰ ছিটত বহিব লাগে মই এনেই গৈ বহি আছিলোঁ আৰু সেই সময়ত এজন পুলিচ আহি তেওঁৰ মেচিনত চেক কৰিলে আৰু গম পালে যে মই টিকেটটো টাচ নকৰাকৈ বাছত বহি আছোঁ আৰু সেয়েহে মোক পুলিচ থানালৈ লৈ গ'ল আৰু মোৰ লাইচেন্স নাম্বাৰ জেৰক্স কপি লাইচেন্স নাম্বাৰ লৈ এটা ৱাৰ্ণিং দিলে যে নেক্সট ভুল যাতে নকৰোঁ নতুবা মোৰ 10,000 টকা ফাইন ভৰিব লাগিব গতিকে মোৰ যথেষ্ট সময় দেৰি হ'ল কি দেখোঁ কি হ'ব নাজানো আহকচোন তথাপিতো চাওঁ অলপ চাওক মিজোৰামৰ মানুহ লগ পাইছোঁ বিউটিফুল ভেৰি বিউটিফুল ইয়া ইটছ গুড Very nice. সুন্দৰ বতাহ আহি পাওঁতে গধূলি হ'ল আৰু এয়া হ'ল বীচ যিটো আপুনি দেখা নাই কিন্তু মই দেখিছোঁ উকা চকুৰে আচলতে এয়াই আছিল আজিৰ ভিডিঅ' জুমেৰিয়া বীচ বুলি কয় আহি পালোহি ৰাস্তা পাৰ মানুহ গাঢ়িছে এতিয়াও আচলতে পানীৰ লগত খেলিছে গতিকে সঁচাকৈ ডুবাইখনত কিন্তু কিছু ধুনীয়া ধুনীয়া ঘৰ বিল্ডিং হোটেলেৰে পৰিপূৰ্ণ এয়া হ'ল জুমেৰিয়া হোটেল এয়া হ'ল বুৰ্জ আল আৰব গতিকে বাছ স্থানত আছোঁ আৰু ৰাস্তাৰ কাষৰ বাছ স্থানত এ চি ফেচিলিটিজ প্ৰথমবাৰৰ বাবে দেখিছোঁ চাওক বন্ধ চাৰিওপিনে বন্ধ চাৰিওপিনে বন্ধ আৰু এইটো হ'ল বাছ ষ্টপেজ আৰু এটা টিভি আছে ইনফৰ্মেশ্যনৰ বাবে এইটো টিভি আৰু বহিবলৈ চকী সুন্দৰভাৱে দিয়া হৈছে গতিকে আৰু এইফালে মেপ বা গোটেই ডুবাই মেপখন আছে আৰু আপোনাৰ সকলো ইনফৰ্মেশ্যন ইয়াত আছে বাছ কিমান দেৰি মূৰত আহিব নাজানিম কিন্তু যি কি নহওক অকণমান খোজকাঢ়ি আহি পেলাই ইয়াত যেতিয়া সোমাইছোঁ খুবেই আনন্দিত হৈছোঁ আচলতে সেইটো মহে বুজি পাওঁ ইমান গৰম অৱস্থাত এতিয়া বাছ যিমান সময়তে আহক নাহক ইমান কষ্ট নাখাওঁ আচলতে আৰু ছেকেণ্ড কথা এইটো যে ইয়াত বাছ আহোঁতে অকণমান দেৰিকৈ আহে ইমান গুৱাহাটীৰ নিচিনা আপুনি বাছ স্থান নাপাব মানে বাছ যেনেকৈ আহে যিমান সঘনাই আহে ইয়াত নাপাব কিন্তু অকণমান দেৰি মূৰে মূৰে আহে সময় লাগে গতিকে ইয়াত ৰ'বলৈও ভাল সুবিধা আছে গতিকে ঠিকে আছে চাওঁ কিমান দেৰি ৰ'ব লাগে ডাইৰেক্ট শিৱসাগৰৰ পৰা আচলতে বহুত ইচ্ছা আছিল ভিডিঅ'টো সৰু হ'ল কিন্তু কোৱালিটিও ধৰক দুই এদিন মানে দুদিনমান আগতে যোৱা মোবাইলেদি ৰেকৰ্ড কৰা ইচ্ছা আছিল কিন্তু পুলিচে ধৰিলে দুঘণ্টা সময় মোৰ এনেই লছ হ'ল আৰু তাততো মই পুলিচৰ কেছটোত মই ৰেকৰ্ডিং কৰিব নোৱাৰিলোঁ কাৰণ তাত ডুবাই বহুত ষ্ট্ৰিক্ট ভাই কথাটো এনেকুৱা ধৰণৰ যে ডুবাই ভালদৰে ফুৰিবলৈ হ'লে অকলে ফুৰিবলৈ গ'লে অকণমান অকণমানকৈ মানে ফাষ্ট তো তিনিদিন এনাফ মই আৰু তিনিদিন সময় লৈ গৈছিলোঁ কিন্তু ডুবাই উৎকট গৰম উশাহ ল'ব নোৱাৰি আৰু সেয়েহে উশাহ ল'ব নোৱাৰাৰ বাবে কি হ'ল মই পিছবেলা সময়কণ ওলাই যাওঁ ৰাতিপুৱা প্ৰখৰ ৰ'দ ধূলি কিবা লাগি থাকে ৰাতিপুৱা গোটেই গাড়ীবিলাক যেনেকৈ বেলেগ দেশত স্ন' পৰি থাকে তাত গোটেই বালি পৰি থাকে লেতেৰা লেতেৰা অনুভৱ হয় ঘামি অকণমান ওলাই যাব নোৱাৰি ঘামি একদম জোল বৈ যায় তাৰপিছত লগতে চবতে এ চি আছেই বাছ ষ্টপেজ বা আপোনাৰ এইবিলাকত এ চি আছে কিন্তু ইভাগে আপুনি ঘূৰিবলৈতো যিখিনি ঘূৰা ঠাই সেইখিনি মুকলি তো নোৱাৰে তো সেইটো কাৰণে কি হ'ল মই মেইন মেইন বস্তু কেইটামানে ল'লোঁ বুৰ্জ খালিফা চাফাৰী বেলি ডান্স তো ইত্যাদি আৰু হোটেলখনলৈ গৈছিলোঁ তিনিটা দিনৰ তিনিটা বস্তু কিন্তু
কথাটো হল যে মই ক'লোঁ যে বাছত মই সেই টিকেটটো বাছৰ দুৱাৰৰ মেচিনটো টাচ নকৰাকৈ গৈ বহি আছিলোঁ। মই ভাবিছিলোঁ যে কোনোবা মানুহ আহিব সেইটো দেখুৱাম, নহয় আচলতে সেই নজনাৰ দুখত মই মোক মাতি নি পেলাই সেই বাছখনটো লেট কৰালি তাত, কাৰণ বাছ এনিটাইম আহি নাথাকে। আমাৰ এই গুৱাহাটী চানমাৰী এই আদাবাৰী জালুকবাৰী সেইটো কৰি নাথাকে, তাত বহুত দেৰিমতে আহে। তো মোৰ বাছ অহা নাছিল, তো মোৰ তাত দেৰি হৈ গ'ল দুঘণ্টা। এতিয়া কথাটো হ'ল যে ডুবাইত চব বস্তু আৰ্টিফিচিয়েল আছে, ডুবাইত পাম জুমেৰা আছে, মানে মেনমেড চব বস্তু, মেনমেড আইলেণ্ড আছে, ডাঙৰ বিল্ডিং আছে, ডাঙৰ পাৰ্ক আছে। আমাৰ যেনেকৈ গুৱাহাটী একলেণ্ড টাইপৰ পাৰ্ক, ডিজিলেণ্ডতকৈ ডাঙৰ পাৰ্ক আছে, ডাঙৰ ফটো ফ্ৰেম আছে, ডাঙৰ আপোনাৰ কি আছে, ডাঙৰ এই হুইল ৰিং আমাৰ যে আনন্দ মেলাবিলাকত থাকে। লগতে ডুবাইত আপোনাৰ বেলুন চাফাৰী কৰিব পাৰিব, হট এয়াৰ বেলুন। তাৰপিছত ডুবাইত আপুনি হেলিকপ্টাৰ টুৰ কৰিব পাৰিব। ডুবাইত আপোনাৰ গ্ল' গাৰ্ডেন আছে, ডুবাইত আটাইতকৈ ডাঙৰ মিৰাকল গাৰ্ডেন, মানে আপোনাৰ ফুল আটাইতকৈ ফুলৰ বাগিচা, ডাঙৰ ফুলৰ বাগিচা। তাক মই ফাল্টু ফাল্টু নহয়, এইবোৰ কিবা চাইণ্টিফিক নেম থকা বা তেনেকুৱা টাইপৰ বুলি ক'বলৈ যোৱা নাই মই, মানে বৰ কিছুমান হেৰি মানে দেখিবলৈ একদম জাকত জিলিকা আৰু ষ্টাইলিছকৈ সজাইছে, ধৰক প্লে ফুলেৰে প্লেন এখনে বনাইছে, তেনেকুৱা টাইপৰ। বলিউড পাৰ্ক আছে ডুবাইত, ডুবাইত আৰু কি আছে, ডুবাই আটাইতকৈ ডাঙৰ আপোনাৰ কি বুলি কয় একুৰিয়াম আছে, একুৰিয়াম মানে পানীৰ মাজেদি আপুনি যাব, তাত তেনেকুৱা টাইপৰ হেৰি হয় কি বুলি কয় মাছ, ডাঙৰ ডাঙৰ মাছ থাকে। তো ডুবাইত হিষ্টৰিকেল আপোনাৰ ফৰ্ট আছে, ভিলেজ আছে। ডুবাই মানে ফুৰিবলৈ গ'লে 5-6 দিন সময় লাগে ডুবাইত, আৰু মই ধৰক মই সময় খুব কম সময় লৈ গৈছিলোঁ, মানে পিছবেলাকণহে ফুৰোঁ। তো পিছবেলা সময়কণত তাতে মোৰ যদি সেই তেনেকৈ লছ হৈ যায় কেনেকৈ হ'ব। আৰু বুৰ্জ খালিফা আৰু ডুবাইত আটাইতকৈ ডাঙৰ মল আছে, মানে ভাৰত এইবোৰ চব পৃথিৱীৰ ভিতৰত দেই, ডুবাইৰ ভিতৰত নহয়, পৃথিৱীৰ ভিতৰত আটাইতকৈ ডাঙৰ মল আছে। তো কি হয়, তো এইবিলাক আপোনাৰ যদি ফুৰে সময় লাগে ডুবাইত। আৰু ডুবাইত কি হয়, 15%হে তাৰ লোকেল মানুহ, বাকীবোৰ 50% ভাৰতীয় মানুহ, আৰু বাকীবোৰ 33% বা 35% মানুহ আমাৰ পাকিস্তান, ইণ্ডোনেছিয়া সেইবিলাকৰ পৰা আছে। তো কথাটো হ'ল যে ডুবাইত আপুনি ভাষা লৈ প্ৰব্লেম নাই, ফুৰিব যাব পাৰিব, ভাষা লৈ প্ৰব্লেম নাই। ডুবাইত আপুনি হিন্দী ক'ব পাৰে, তাত স্কুলবিলাকত আপোনাৰ ইভেন হিন্দী শিকায়, হিন্দী এজ এ ছাবজেক্ট, য়েছ। আৰু ডুবাই মেইন তেওঁলোকৰ যি পলিটিচিয়ান নহয়, তাত ৰজাই, তেওঁৰ কাৰণে আজি ডুবাইখন এখন বেলেগ ৰূপ লৈ গৈছে। তৈল নগৰীৰ পৰা গৈ পেলাই ই টুৰিজিমৰ মেইন বস্তু হৈ গৈছে, চব মানুহ তাত টুৰিজিমৰ কাৰণেই যায়। তো বুৰ্জ খালিফা, প্ৰেম জুমেৰা, ডুবাই মল, ডুবাই ফাউণ্টেইন আছে, ডুবাই আটাইতকৈ ডাঙৰ ফাউণ্টেইন এটা আছে। তাৰপিছত স্কি ডুবাই আছে, আপুনি বৰফত যেনেকৈ এই লালাচিডাল ভৰিত বান্ধি লৈ যায় সেই তেনেকুৱা টাইপৰ পাৰ্ক আছে আপুনি তাত, এইবোৰ চব ডুবাই আটাইতকৈ ডাঙৰ, মানে ভাৰতৰ মানে চৰি পৃথিৱীৰ ভিতৰত আটাইতকৈ ডাঙৰ, নট ভাৰতৰ। তো চব আছে, আপুনি ফুৰিব পাৰিব। বাছটো ৱণ্ডাৰ বাছ টুৰ, আপোনাৰ বাছেৰে সাগৰৰ মাজত যাব। তাৰপিছত তেনেকৈ বীচ আছে, অপেন বীচ আছে, তো সেইবিলাক এইবিলাক। গতিকে আপোনাৰ ডুবাই চাবলগীয়া বহুত বস্তু আছে, ভালদৰে ফুৰি বুলি ফেমিলি লৈ গ'লেতো ভাল লাগিব এসপ্তাহমান, গতিকে আৰু নিজেই ফুৰিব পাৰিব। কোনো ট্ৰেভেল পেকেজত যে আপোনালোকে যাব লাগিব সেইটো কথা নহয়, ট্ৰেভেল পেকেজত মই ভাবোঁ নাযাব। আপুনি ধুনীয়াকৈ গুগল চাৰ্চ কৰক, ইটছ এণ্ড এভৰিথিং আপোনাৰ একেবাৰে তেওঁলোকৰ মেট্ৰ' ট্ৰেকটো একেবাৰে বেছি দূৰ নহয়, মানে মেট্ৰ'তে আপুনি চব অহা যোৱা কৰিব পাৰিব। তাৰপিছত বাছ লৈ ল'ব, একো টেনশ্যন নাই। তো সেয়ে ডুবাই 3টা ভিডিঅ' বনালোঁ, এইটো অলপ সৰু আছিল, যি কি নহওক আশা কৰিলোঁ ভাল পালে, যদি ভাল পালে লাইক কৰক, শ্বেয়াৰ কৰক, আৰু যদি নতুন ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ, জয় আয়সম। আৰু এটা কথা কৈ দিওঁ যে ডুবাই বহুত ষ্ট্ৰিক হয়, পাব্লিক প্লেচত হাক কৰা, কিছ কৰা এইবোৰ টোটেলি বেন, ডাইৰেক্ট জেল যাব। ডুবাইত গাড়ীখন লেতেৰা থাকিলেও পুলিচে ধৰে, ডুবাইত ফাইনবিলাক বহুত বেছি, গতিকে যিকোনো বস্তু কাম কৰিব নোৱাৰি, সেইটো কাৰণে পুলিচে কাম মোক যিটো মানে ৰখালে, সোধপোচ কৰিলে, তো সেইখিনি মই ৰেকৰ্ড কৰিব নোৱাৰিলোঁ। ধন্যবাদ, জয় আহে অসম।